वक्रतुण्डमहाकाय समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा নমস্কার বেদিক এস্ট্রলজি আসামর সকল বন্ধু বান্ধবীকে মর আন্তরিক অভিনন্দন জ্ঞাপন করলো লই আপ আপনার আজি দিনটির দীনপঞ্জী আজি সতেরো চত রবিবার চৈত্যশ ত্রিশ ভাস্করাব্দ ইংরেজির একত্রিশ মার্চ দুই হাজার চব্বিশ সন ভারতীয় এগারো চত আর মুং বিশ রমজান আজি সূর্যোদয় পাত ঘণ্টা পাঁচ বাজি উনৈশ মিনিট চব্বিশ সেকেন্ডত আর সূর্যাস্ত সন্ধ্যা পাঁচ বাজি তেত্রিশ মিনিট আট সেকেন্ডত গতিকে ব্ৰহ্মপুত্ৰত ঠিক সূৰ্যোদয় আঠচল্লিছ মিনিট পূৰ্বৰ সময়খিনি যোগ সাধনা জপ তপ বীজ মন্ত্ৰ সাধনাৰ কাৰণে অতি উত্তম সময় আৰু আজি তিথি হ'ল কৃষ্ণা ষষ্ঠী তিথি আবেলি পাঁচ বাজি পাঁচ মিনিট আঠাইছ ছেকেণ্ড পৰ্যন্ত আৰু আজিৰ নক্ষত্ৰ হ'ল জ্যেষ্ঠ নক্ষত্ৰ সন্ধ্যা পাঁচ বাজি ঊনষাঠি মিনিট তিয়াল্লিছ ছেকেণ্ডলৈকে আজিৰ যোগ হ'ল বেটিপাত যুগ সন্ধ্যা ছয় বাজি বাৰ মিনিট আঠত্ৰিছ ছেকেণ্ডলৈকে আছে আৰু কৰণ বনিসকৰণ বেটীপাত অৰ্থাৎ হানি আজিৰ জন্মকালীন জাতকৰ ক্ষেত্ৰত জীৱনত বহুতো হানি হয় কিন্তু কুণ্ডুলীত যদি গ্ৰহৰ উচ্চ বা শুভ স্থানত থাকে তেনেহ'লে হানি কম হয় অশুভ যুগ এই যুগত সকলো কাৰ্যতে হানি হয় গতিকে এৰাই চলক এই যুগ আৰু এতিয়া চাওঁ হওক আজিৰ গ্ৰহগণৰ অৱস্থান ৰবি বুধ আৰু শুক্ৰ বহি আছে আজি মীনৰাশিত লগতে ৰাহুও বহি আছে চতুৰ গ্ৰহীক এটা সংযোগ স্থাপন কৰিছে মীনৰাশিত আৰু মংগল আৰু শনি বহি আছে কুম্ভ ৰাশিত কেটু বহি আছে কন্যা ৰাশিত আৰু চন্দ্ৰ বহি আছে বৃচিক ৰাশিত আৰু যিহেতু আজি চন্দ্ৰ বৃচিক ৰাশিত বহি আছে গতিকে আজিৰ জন্মজাতকৰ ৰাখি হ'ব বিপ্ৰৱৰ্ণ বৃচিক ৰাশি বিপ্ৰৱৰ্ণ দেৱাৰীগণ হৰিণৰ অষ্টি বৰুণ যুগ অষ্টোত্তৰী শনি বিংসত্তৰী বুধৰ দশা সন্ধ্যা ছয় বাজি ঊনষাঠি মিনিট তিয়াল্লিছ ছেকেণ্ড যোৱাত ধনুষ ৰাশি হ'ব ক্ষত্রিয় বর্ণ মতান্তরে বৈশ্যবর্ণ রস্তি অস্থি বিংশত্বরী কেতুরদশা আদ্য ঋতু হলে আজি সাতদিনিয়া তিনদিনিয়া প্রতিহীনা যোগ মরণত দোষ এপদ আর আবেলি পাঁচ বাজি পাঁচ মিনিট আঠাইশ সেকেন্ড যত দ্বীপদ যোগিনী আজি পশ্চিমত আবেলি পাঁচ বাজি পাঁচ মিনিট আঠাইশ সেকেন্ড যত বায়ু কোণত গতি যাত্রা আজি নাই পাপ যোগ দোষ থাকিব আবেলি পাঁচ বাজি পাঁচ মিনিট আঠাইশ সেকেন্ডত বৃষ্টিভদ্রা দখু আছে গতিকে যিহেতু আজি ৰবিবাৰ যদি কোনো যাত্ৰাত আপোনালোকৰ যাব লগা হয় তেনেহ'লে মুখত এটুকুৰা পাণ আৰু যাত্ৰা মঙ্গলৰ এই বন্ত্ৰটো এবাৰ জপ কৰি সু ভৰিখন দি আগবাঢ়ি ওলাই যাওক আপোনাৰ যাত্ৰা শুভ হ'ব আৰু আজি শুভ কৰ্ম আৰোগ্য স্নান খাদ্যত আজি নিম তিতা আৰু আবেলি পাঁচ বাজি পাঁচ মিনিট আঠাইছ ছেকেণ্ড যোৱাত তাল খোৱা নিষেধ আজির কালবেলার সময় হল দিনের দশ বাজি চল্লিশ মিনিট দশ সেকেন্ডর বারো বাজি পঁয়ত্রিশ মিনিট চল্লিশ সেকেন্ডল কাল রাত্রি নিশা বারো বাজি তিন মিনিট দশ সেকেন্ডরপা এক বাজি পঁয়ত্রিশ মিনিট চল্লিশ সেকেন্ডলের গতি সকল মাঙ্গলিক কার্য যাত্রা বা তীর্থ ভ্রমণ আদির ক্ষেত্রে এই কালবেলা আর কাল রাত্রির সময়খ আপনাদের বর্জন করক আপনাদের ইয়ার অশুভ ফল সেই অশুভ ফলটা আপনাদের নহব আর আজির মহেন্দ্র যুগ হল ছয় বাজি চৈধ্য মিনিটৰ পৰা দহ বাজি পোন্ধৰ মিনিটলৈকে ৰাতিপুৱা দুই বাজি ত্ৰিছ মিনিটৰ পৰা চাৰি বাজিলৈকে আবেলি আৰু ৰাতি ছয় বাজি ছয়চল্লিছ মিনিটৰ পৰা সাত বাজি মিনিটলৈকে বাৰ বজাৰ পৰা দুই বাজি পঞ্চাশ মিনিটলেক আর অমৃতযুগ হল পাঁচ বাজি পঞ্চাছ মিনিটৰ পৰা আঠ বাজি ত্ৰিছ মিনিটলৈকে ৰাতিপুৱাৰ ভাগত ৰাতি সাত বাজি এক মিনিটৰ পৰা আঠ বাজি ত্ৰিছ মিনিটলৈকে গতিকে সকলো মাংগলিক কাৰ্য শুভযাত্ৰা তীৰ্থ ভ্ৰমণ আদিৰ ক্ষেত্ৰত এই যুগ অতি উত্তম আৰু আজি ষষ্ঠীৰ একদৃষ্ট সন্দীপন স্কন্দ ষষ্ঠী আৰু আজি সুন্দৰী দিয়া সত্ৰৰ সত্ৰাধিকাৰ ঋষভ চন্দ্ৰ মহন্তৰ সুন্দৰী দিয়া সত্ৰৰ বুঢ়া অধিকাৰ বলভদ্ৰ অধিকাৰীৰ তিৰুভাৱ তিথিও আছে কবি গীতিকাৰ কেশৱ মহন্তৰ স্মৃতিদিৱহ আৰু এতিয়া চাহক চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি আজিৰ ৰাশি ফল মেষ ওচৰত ভ্ৰমণ হ'ব পাৰে বিষ বিবাদত আজি জয় হ'ব আপুনি মিথুন পুৰণি বন্ধুৰ আগমন কৰ্কট যান বাহন লাভ সিংহ কামত অৱহেলা কন্যা আনৰ ব্যক্তিৰ সহায় পাব আৰু তোলা ঘৰুৱা সম্পদ বৃদ্ধি বৃচিক সংগীতত শুনাম ভনু গৃহ নিৰ্মাণ মকৰ কৌশল আয়ত্ব কুম্ভ প্ৰিয়জনৰ আগমন মীন যশস্যা বৃদ্ধি গতিকে বন্ধু বান্ধৱীসকল এয়া আছিল আজি দিনটোৰ দীনপঞ্জী ধন্যবাদ